হাই এভরিওয়ান, পোন প্রথমতে মোর চ্যানেললৈ সকলকে স্বাগতম জানাইছো। আজি মোর ঘরত আছে এখন মাছৰ ফিছা মাত্র, আর বেলেগ একো নাই। আর মাছৰ ফিছাখনেরে মই এতিয়া কি করিম ভাবিলো কি মাছৰ রেসিপি এটাকে বনাই দিও। আর মাছৰ ফিছাখন তো অকলে মই খাব নোৱাৰিম ন, আর বাকিকেইটা মানুহে দেখোন মোর মুখলৈ চাই থাকিব, বাকিকেইটা শুদ্ধ ডালি ভাত খাব নেকি। গতিকে মই ভাবিলো কি মাছৰ ফিছাখন ধুনিয়াকৈ কাইটৰ পৰা ওলাই লৈ ললো, কাইডাল ওলাই মানে থৈ দিলোঁ। তাৰপিছত মাছখিনি ওলাই ললোঁ। তাৰপিছত মই ইয়াতে জলকীয়া, পিঁয়াজ, আদা, নহৰু এইখিনি লৈ কিনে কেৰাহীত অকণমান তেল দি কিনে এইখিনি ধুনীয়াকৈ এতিয়া মই ভাজি আছোঁ আৰু। আৰু এনেকৈ মানে বনালে তেতিয়া আৰু ঘৰৰ গোটেইকেইটা খাব পাব ন, অকলতো মই খালে নহ'ব ন। এতিয়া মই এইখিনি ধুনীয়াকৈ প্লেট এখনত উলিয়াই লৈ ললোঁ। এতিয়া মই এই মানে যিখিনি ইয়াতে মিক্স কৰিলোঁ, আদা, নহৰু, জলকীয়া, পিঁয়াজ, মাছখিনি এতিয়া মই এইটো মিক্সি লৈ লৈছোঁ। ইয়াতে মই মাছ সেইখিনি বস্তু পেলাই লৈছোঁ। এতিয়া মই এইখিনি ইয়াতে গুড়া কৰি লৈ ল'ম। আৰু গুড়া কৰি লোৱাৰ পিছত এখন ধুনীয়া চাটনি হৈ গ'ল। আৰু সেই চাটনিটো এতিয়া আমাৰ ঘৰৰ গোটেইকেইটাই খাব পাৰিব আৰু লোককো মানে বেলেগকো দিব পাৰিম। আৰু এনেকৈ খাই ইমান মজা লাগিছে ন, আৰু গৰম গৰম ভাতৰ লগত বহুত সোৱাদ হয়।